জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অবৈতনিক কৰ্মচাৰীসকলৰ ফালৰ পৰা আজি এই পথালি পাহাৰ পানী যোগান আঁচনিত এখন সভা আহ্বান কৰিছিলোঁ। সভাখনৰ উদ্দেশ্যটো হৈছে আমি অতি সোনকালে কালিলৈ পৰহিলৈ ভিতৰত উপায়ুক্ত মহোদয়ক এখন স্মাৰক পত্ৰ দিম। তাত আমাৰ দাবী থাকিব যে আমাক যদি পইচা দিয়ে মানে আমাক পাৰিশ্ৰমিক দিয়ে তেতিয়াহ'লে আমাৰ নিজৰ একাউণ্টত পইচাটো দিয়ক। আৰু দুই নম্বৰ কথা হ'ল আমি ইতিমধ্যে আমি এখন ইউজাৰ্ছ কমিটিৰ পৰা এপইণ্টমেণ্ট পাই পেলাই আমি ডিউটি কৰি আছোঁ এটা চৰকাৰী বিভাগত পাব্লিক হেল্থ ডিপাৰ্টমেণ্টত। এতিয়া আকৌ জে জে এম আহিলে, জে জে এমে আমাক ৰেট্ৰ' ফিটিঙৰ নামত আমাৰ স্কিমবোৰ বনাই দিলে আমি খুব ভাল পাইছিলোঁ, সুখী আমি। আকৌ মেইনটেনেঞ্চটো আপোনাৰ পঞ্চায়তলৈ দিবলৈ বিচাৰিছে, সেইটোতো আমি সুখী। কিন্তু কথা নাই বৰ্তমানে ঘপককৈ আমাক এতিয়া কি কৰিছে, আকৌ আমাৰ পইচা 6,500 ঘোষণা কৰিছে, তাকো দিব আপোনাৰ 15 ফাইনেন্সৰ। এটা চৰকাৰী কৰ্মচাৰী হিচাপে আমি কাম কৰি সহায়ক হিচাপে কাম কৰি আছোঁ। এতিয়া আমি বিভাগৰ মানুহ যিহেতু, গতিকে আমাক বিভাগীয়ভাৱে আমাক এপইণ্টমেণ্ট দিয়ক, লাগিলে পি এন আৰ ডি পাই দিয়ক, লাগিলে পাব্লিক হেল্থৰ পৰাই দিয়ক, কিন্তু আমাক বিভাগীয় আপোনাৰ নিযুক্তি লাগে আমাক। আৰু আমাক বিভাগীয়ভাৱে আমাক নিজৰ একাউণ্টত লাগিলে 6,000 দিয়ক, 600 দিয়ক, কিন্তু আমাক নিজৰ একাউণ্টত পইচা দিব লাগিব। আমি কোনো কমিটিৰ ফালৰ পৰা পইচা নলওঁ। ইতিমধ্যে বহুত পইচা এভাগে আহিছে, আমি নোলোৱা বিনিময়ত যথেষ্ট পইচা ঘূৰি গৈছে, বহুতবাৰ ঘূৰি গৈছে ফাণ্ডটো। চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা আমাৰ পইচা আহি থাকে, আমি ল'বলৈ বিচৰা নাই, আমাৰ নিজৰ একাউণ্টত লাগে। নহ'লে ইমান দিন আমি পইচা পাই থাকিলোঁ, এতিয়া আমি সেইটো কাৰণে আমাৰ নিজৰ একাউণ্টত পইচা বিচাৰি আজি স্মাৰক পত্ৰ কালিলে আমি ডি চি মহোদয়ৰ ওচৰত দিম। সঁহাৰি নজনালে, যদি সঁহাৰি নজনায় তেতিয়া আমি আজি আমি সভাতে সিদ্ধান্ত গ্ৰহণ কৰিম। ডি চি ছাৰকো আমি কালিলৈ স্মাৰক পত্ৰ দিওঁতে সেইটো উল্লেখ কৰিম। যদি তেখেতলোকে আমাৰ দাবী কোনোধৰণে অগ্ৰাহ্য কৰে তেতিয়াহ'লে আমি পৰৱৰ্তী সময়ত আমি পানী বন্ধ কাৰ্যসূচীকে ধৰি পেলাই গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিম। আৰু কোনো কাৰণতে আমি আমাৰ প্ৰাপ্যৰ পৰা আমি বঞ্চিত হোৱাত আমি নিবিচাৰোঁ। আমাৰ আমি চৰকাৰখনৰ প্ৰতি আমাৰ অনুৰোধ, এতিয়ালৈকে আমি অনুৰোধ কৰি আছোঁ যে আমাক, আমি বহুত কাৰ্যসূচী আগতেও লৈছোঁ, গুৱাহাটীতো কাৰ্যসূচী চলিছে, আমাৰ জিলাটো কাৰ্যসূচী চলিছে, কিন্তু আমাক কোনো ধৰণৰ কাণহাৰ দিয়া নাই। গতিকে আমাক কাণহাৰ নিদিয়া পৰিণতিটোত এই যে জে জে এম জল জীৱন মিছনৰ এই যে বস্তুটো এটা সময়ত বগাহাটীত পৰিণত হ'ব সেইটো নিশ্চিত। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অবৈতনিক কৰ্মচাৰীসকলৰ ফালৰ পৰা আজি এই পথালি পাহাৰ পানী যোগান আঁচনিত এখন সভা আহ্বান কৰিছিলোঁ। সভাখনৰ উদ্দেশ্যটো হৈছে আমি অতি সোনকালে কালিলৈ পৰহিলৈ ভিতৰত উপায়ুক্ত মহোদয়ক এখন স্মাৰক পত্ৰ দিম। তাত আমাৰ দাবী থাকিব যে আমাক যদি পইচা দিয়ে মানে আমাক পাৰিশ্ৰমিক দিয়ে তেতিয়াহ'লে আমাৰ নিজৰ একাউণ্টত পইচাটো দিয়ক। আৰু দুই নম্বৰ কথা হ'ল আমি ইতিমধ্যে আমি এখন ইউজাৰ্ছ কমিটিৰ পৰা এপইণ্টমেণ্ট পাই পেলাই আমি ডিউটি কৰি আছোঁ এটা চৰকাৰী বিভাগত পাব্লিক হেল্থ ডিপাৰ্টমেণ্টত। এতিয়া আকৌ জে জে এম আহিলে, জে জে এমে আমাক ৰেট্ৰ' ফিটিঙৰ নামত আমাৰ স্কিমবোৰ বনাই দিলে আমি খুব ভাল পাইছিলোঁ, সুখী আমি। আকৌ মেইনটেনেঞ্চটো আপোনাৰ পঞ্চায়তলৈ দিবলৈ বিচাৰিছে, সেইটোতো আমি সুখী। কিন্তু কথা নাই বৰ্তমানে ঘপককৈ আমাক এতিয়া কি কৰিছে, আকৌ আমাৰ পইচা 6,500 ঘোষণা কৰিছে, তাকো দিব আপোনাৰ 15 ফাইনেন্সৰ। এটা চৰকাৰী কৰ্মচাৰী হিচাপে আমি কাম কৰি সহায়ক হিচাপে কাম কৰি আছোঁ। এতিয়া আমি বিভাগৰ মানুহ যিহেতু, গতিকে আমাক বিভাগীয়ভাৱে আমাক এপইণ্টমেণ্ট দিয়ক, লাগিলে পি এন আৰ ডি পাই দিয়ক, লাগিলে পাব্লিক হেল্থৰ পৰাই দিয়ক, কিন্তু আমাক বিভাগীয় আপোনাৰ নিযুক্তি লাগে আমাক। আৰু আমাক বিভাগীয়ভাৱে আমাক নিজৰ একাউণ্টত লাগিলে 6,000 দিয়ক, 600 দিয়ক, কিন্তু আমাক নিজৰ একাউণ্টত পইচা দিব লাগিব। আমি কোনো কমিটিৰ ফালৰ পৰা পইচা নলওঁ। ইতিমধ্যে বহুত পইচা এভাগে আহিছে, আমি নোলোৱা বিনিময়ত যথেষ্ট পইচা ঘূৰি গৈছে, বহুতবাৰ ঘূৰি গৈছে ফাণ্ডটো। চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা আমাৰ পইচা আহি থাকে, আমি ল'বলৈ বিচৰা নাই, আমাৰ নিজৰ একাউণ্টত লাগে। নহ'লে ইমান দিন আমি পইচা পাই থাকিলোঁ, এতিয়া আমি সেইটো কাৰণে আমাৰ নিজৰ একাউণ্টত পইচা বিচাৰি আজি স্মাৰক পত্ৰ কালিলে আমি ডি চি মহোদয়ৰ ওচৰত দিম। সঁহাৰি নজনালে, যদি সঁহাৰি নজনায় তেতিয়া আমি আজি আমি সভাতে সিদ্ধান্ত গ্ৰহণ কৰিম। ডি চি ছাৰকো আমি কালিলৈ স্মাৰক পত্ৰ দিওঁতে সেইটো উল্লেখ কৰিম। যদি তেখেতলোকে আমাৰ দাবী কোনোধৰণে অগ্ৰাহ্য কৰে তেতিয়াহ'লে আমি পৰৱৰ্তী সময়ত আমি পানী বন্ধ কাৰ্যসূচীকে ধৰি পেলাই গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিম। আৰু কোনো কাৰণতে আমি আমাৰ প্ৰাপ্যৰ পৰা আমি বঞ্চিত হোৱাত আমি নিবিচাৰোঁ। আমাৰ আমি চৰকাৰখনৰ প্ৰতি আমাৰ অনুৰোধ, এতিয়ালৈকে আমি অনুৰোধ কৰি আছোঁ যে আমাক, আমি বহুত কাৰ্যসূচী আগতেও লৈছোঁ, গুৱাহাটীতো কাৰ্যসূচী চলিছে, আমাৰ জিলাটো কাৰ্যসূচী চলিছে, কিন্তু আমাক কোনো ধৰণৰ কাণহাৰ দিয়া নাই। গতিকে আমাক কাণহাৰ নিদিয়া পৰিণতিটোত এই যে জে জে এম জল জীৱন মিছনৰ এই যে বস্তুটো এটা সময়ত বগাহাটীত পৰিণত হ'ব সেইটো নিশ্চিত। চাৰিজন আছে, এই 8,904জনক আমাক চৰকাৰীভাৱে নিয়োগ কৰক, যিহেতু আপোনালোকক জ্ঞাত কথা জনাওঁ যে আমি জে জে এম আঁচনি অহাৰ আগত আমি পি এইচ চি আণ্ডাৰত আছিলোঁ, আৰু আমাৰ প্ৰত্যেকজন অবৈতনিক কৰ্মচাৰী ব্যক্তিৰে একোখন এটেণ্ডেঞ্চ আছে। সেই এটেণ্ডেঞ্চখন কিন্তু চাৰ্টিফাই হৈছে পি এইচ চি ডিপাৰ্টমেণ্টৰ এছ অ' এছ ডি অ' আৰু এক্সিকিউটিভ ইঞ্জিনিয়াৰ্ছৰ পৰা। আৰু উক্ত এটেণ্ডেঞ্চত আমি যে প্ৰতিদিনে সেৱা আগবঢ়াই আছোঁ তাৰ প্ৰমাণপত্ৰ হিচাপে তেখেতসকলে ভিজিটৰ টাইমত আমাক
উক্ত এটেন্ডেন্স বহীত স্বাক্ষর করে যায় মূল হলো।